নমস্কাৰ সকলোকে অলকা হোম কিচেনৰ ফালৰ পৰা আপোনালোকক আজি মই পানীলাওৰে ইডলি বনাম কেনেকৈ বনাম আপোনালোককো শ্বেয়াৰ কৰিম চাবচোন প্ৰথমতে লাওটো অকমান সফা কৰি লম এতিয়া লাওটো বাকলি গুচাম আপোনালোকৰ ল'ৰা ছোৱালী যদি লাও খাব মন নকৰে এনেকৈ বনাই খাবচোন খুব ভাল পাব খাই এতিয়া মই গ্ৰেট কৰি লম লাওটো গ্ৰেটাৰেৰে গ্ৰেট কৰি লম গোটেই লাওটো নিদো মই এফাল দিছোঁ এইটো কাপেৰে এক কাপ কৰি লম এক কাপ হৈছে এতিয়া মই 1/2 কাপেৰে 2 কাপ সুজি লম এয়া 2 কাপ সুজি লৈছোঁ আৰু 1/2 কাপেৰে 1 কাপ দৈ লম এয়া দৈ এতিয়া পানীলাওখিনি দি দিছোঁ একেলগে অকমান নিমখ দিছোঁ এতিয়া ভালদৰে মিশ্ৰণটো মিলাই লম পানী ব্যৱহাৰ কৰিবই নালাগে পানীলাওৰ পানীটো উঠিব সেইকাৰণে পানীলাওৰ পানীৰে হৈ যাব পানী ব্যৱহাৰ নকৰিব 5 মিনিট ৰেষ্ট কৰিম এতিয়া মই বেটাৰখিনি অকমান তৰকা লগাই দিম তেতিয়া গোন্ধটো ভাল হ'ব এয়া মিঠাতেল দিছোঁ অলপমান শুকান জলকীয়া দিছোঁ 2টা কলা সৰিয়হটো দিছোঁ 1 চামুচ সৰু চামুচেৰে দিছোঁ কেইটামান নৰসিংহ পাত দিছোঁ লগতে অকমান হিং দি দিছোঁ এতিয়া মই বেটাৰত এই মিশ্ৰণখিনি মিলাই লম এতিয়া 5 মিনিট হৈ গ'ল মিলাই দিছোঁ হৈ গৈছে বেটাৰ ৰেডি হৈ গৈছে এতিয়া মই ডেক্সি এটাত পানী গৰম হ'বলৈ দিম পানীখিনি ঠিক ভালদৰে উতলিব লাগিব ঠাণ্ডা পানীত দিব নালাগে পানীখিনি যেতিয়ালৈ গৰম নহয় বিশ্বাস নকৰিব আপোনালোকে ইমান ভাল লাগে এই পানীলাওৰ ইডলিটো খাই এবাৰ আপোনালোকে বনাই খাই চাবচোন খুব ভাল লাগে ল'ৰা ছোৱালীকো বনাই খুৱাব ভালদৰে চফ্ট হোৱাৰ কাৰণে ইনো 1 পেকেট মিলাই ল'ম বেকিং ছ'ডাও দিব পাৰে আপোনালোকে বেকিং পাউডাৰো দিব পাৰে কিন্তু ইনোটো দিলে বেছি চফ্ট হয় এতিয়া মই এটা সজাই যাম ৰেডি হৈ গৈছে এতিয়া মই ডেক্সিটো পানী গৰম হৈছে নে চাই লওঁ ডেক্সিত দি দিম এয়া পানী উতলি আছে
ঢাকনি এখন লগাই দিছোঁ। মিডিয়াম ফ্লেমত দিব লাগিব 10 মিনিটৰ কাৰণে। সম্পূৰ্ণ ৰেডি হৈ গৈছে। এতিয়া মই 5 মিনিট ঠাণ্ডা হ'বলৈ দিম। একদম সফট জালিদার ইডলি হয়েছে, একদম সফট হয়েছে। আপোনালোকৰ মোৰ ভিডিঅ'বিলাক চাই ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। এয়া কোকোনাট চাটনিৰ লগত পানীলাওৰ ইডলি, খুব খাবলৈ ভাল হৈছে, স্পঞ্জি হৈছে। আপোনালোকেও বনাই খাব। এই পানীলাওৰ ইডলিটো খুব হেল্দি হয়, বনাবলৈ খুব সহজ, খাবলৈ বহুত ভাল। ইমান স্পঞ্জি হৈছে দেখিছেনে?